বিলাক চাই থাকিব লাগিব কিন্তু অকলে আহিলে আৰু উপায় নাই দিছ নে অকলে আহিলে বেলেগৰ বিলাকটো চাব লাগিব এখানে আৰু আপোনালোক বুড়িকাত বিলাক লৈ আনিব আপোনালোক লড়া হোক বুড়িকাত আনিব সোৱালি হোক বুড়িকাত আনিব আৰু আহি মিলি ইয়া ধুনিয়া কৈ এনজয় কৰিব ইতিয়া অকমান কম হৈছে মানে ফুল ওলা বিলাক আৰু দুই তিনি দিনমান থাকি ইয়া ধুনিয়া কৈ বিভিন্ন ধৰণৰ ফুল বিলাক ওলাব আৰু সকলকে আজি জেহলাপুরি পার্কৰ পৰা ওয়েলকাম জনালো আৰু মোৰ পিছপিনি আছে জেহলাপুরি পার্ক আজি আপোনালোকক দেখাই আছো জেহলাপুরি পার্কখন আৰু জেহলাপুরি পার্কত কি কি আছে আপোনালোকক আজি ধুনীয়া কৈ দেখাই আছো দেই গাইস আপোনালোকে আজি চাই থাকিব পাৰে আৰু এখনে হৈছে জেহলাপুরি পার্কৰ গেটখন আৰু এতিয়া টিকেট কাউণ্টাৰত গৈ মিলি ধুনীয়া কৈ টিকেট কাটি লম আৰু তাৰপিছত আমি ভিতৰত যাম আৰু দেই এখন হৈছে গেট আৰু গেটৰ বাহিৰতো ধুনীয়া এটা পৰিৱেশ আছে আৰু ওচৰতে শুক্লাই নদীখন আছে ইফালে শুক্লাই নদীখন আৰু এইখন আছে ব্ৰিজ শুক্লাই ব্ৰিজ আৰু ওচৰতে নদীটো বৈ গৈছে আৰু ওচৰতে আছে পাৰ্কখন আৰু না বহুত ধুনীয়া হয় পাৰ্কখন আৰু এতিয়া আমি ভিতৰত সোমাই যাওঁ গেটৰ পৰা ধুনীয়াকৈ সোমাই আহিলোঁ আৰু গোটেই চাৰি চাৰি গোটেই ফুল ধুনীয়াকৈ সজাই ৰাখিছে আৰু ইফালে গোটেই ফুলে ফুল আৰু ভিতৰত সোমাই মেলি আহি ধুনীয়া লাগিলে দেই কিন্তু আৰু বহুত ধুনীয়া লাগিলে ভিতৰত সোমাই মেলি আহি আৰু চাৰি চাৰি ধুনীয়া কিবা গছ গছৰ নাম নাজানো দেই এগুলা চাগে বহুত বছর হল চাগে বহুত ডাঙর ডাঙর হল মানে গেছে ফুল বিলাক ধুনিয়াকৈ চারো সাইডে ধুনিয়াকৈ রাখিছে রুই মিলি আর বহুত ধুনিয়া লাগিলে সোমাই আহি ভিতরলে আর এইবিলাক ধুনিয়া ধুনিয়া ফুল দেই গাইস কি কোমল কোমল ফুল রে আর ইফালে হালধিয়া ফুল এইটো মরি গল চাগে আর এটা ধুনিয়াকৈ অকলে অকলে টাইম পাস করিব আইছো আর মন বিলাকও ভাল নহয় তার কারণে অকমান পার্কতে টাইম পাস করিব আইছো এইস আৰু ইফালে ধুনীয়া ধুনীয়া ফুলবিলাক আছে ৰে আৰু এইবিলাকক অকণমান দেখাবলৈ মনবিলাক ধুনীয়া ফ্ৰেছ হৈ যায় আৰু ধুনীয়া ধুনীয়া এতিয়া কুঁহিপাত ওলাইছে এইবিলাকত আৰু এইবিলাক এতিয়া ফুল কিছুমান হ'লে বাৰু আৰু বহুতখিনিয়ে বাকী আছে কুঁহি এতিয়াই ধৰিছে নতুন নতুনকৈ আৰু কিছুমান ধুনীয়াকৈ ফুলিছে আৰু কিছুমান এতিয়াহে কুঁহিবিলাক এতিয়াহে ওলাইছে আৰু ইফালে হালধীয়া ৰঙা বেঙুনীয়া সব কালাৰৰ ফুলবিলাক আছে আৰু এইটো কি কালাৰ বা বগা ৰঙা হয় কালাৰটো ইয়াৰ ধুনীয়া হয় ফুলবিলাক আৰু বহুত ধুনীয়া হয় ধুনীয়া বহুত জাতৰ আৰু বহুত ধৰণৰ ফুলবিলাক আছে আৰু বহুত ৰঙৰ ফুলবিলাক ইয়াত ধুনীয়াকৈ লগাই মেলি ৰাখিছে ফুলবিলাক আৰু এইবিলাকো ফুল হয় আৰু এইবিলাক গাছ ফুল নে কি কয় পার্কখান ফুলে দিয়ে ধুনিয়াকৈ সাজাই রাখিছে বহুত ধুনিয়া লাগিছে আহি মিলি আর গোটেই পার্কখান ফুলরে পার্ক হয়ে দিয়া আর এইফালে আর এইবিলাক সাবর সাবর ধুনিয়াকৈ রঙা রঙা ফুলবিলাক ধুনিয়াকৈ লগাই মিলি রাখিছে ইয়ার আর না আর এইখানে গোটেই ফুলরে পার্ক হয় আর বহুত ধুনিয়া এটা পরিবেশত আছে পার্কখান আৰু অকলে অকলে আহি বঢ়িয়াকৈ টাইম পাছ কৰি আছোঁ আৰু আপোনালোকৰ যদি মনবিলাক যদি বেয়া আছে ধুনীয়াকৈ আমাৰ গৰেশ্বৰ শুক্লেশ্বৰ ফাং দেহলাপুৰি পাৰ্কত আহিব আৰু বহুত ধুনীয়াকৈ ইয়াত আহি মেলি
enjoy kori bo, okole okole, aru belegor bilak saya taki bo lagi bo, kinto okole ahile, aru upaya nih disini okole ahile belegor bilak tuh sabor lagi bo, ya karena aru apna loko budikat bilak loya ani bo, apna loko lora hok budikat ani bo, suwale hok budikat ani bo, aru ahi mili ya dunia koi enjoy kori bo, aru dunia koi foto tuli bo pari bo, aru bu dunia koi, aru dua tini diniman taki ya dunia koi, bibino thornor kul bilak olabo, aru dua tini diniman lagi bo, itu ya dunia koi kuhi bilak nggak pulih ya aru iblak baru, kita udah baru dangor hoise, aru itu ya mana dunia kok kuhi bilak duri ya aru na, aru sari-sari gote pulih di dunia kok parkon saja rakis aru pokoman bilik sari jauh deh guys, aru apna kok bilik sari gue milik dunia kok dikaya su, iblak ki kok English or couple na couple buli kok, mau nazar deh guys, English iman fal kok English nazar aru ifale dunia kok pulor mazot gue milik dunia kok foto tulia se iblak zora zora aru na aru mohe okole single hoy dunia kok okole okole kuri ya su aru saya su beli kok kini kok line mare tapi saya su okole okole aru ifale dunia kok full bilak logai rakis se aru ki dunia-dunia suali bilang mau agi di goya sih mau okole okole ekdom juga bau nurut terkane good deh lagi sih deh guys aru ifale dunia koi khela jaga sih aru ifale nasi kau dunia dina kiliya sih tensinya na ya aru na bu dunia dina koi kiliya sih ini aru dunia koi kamera tuh liya sih aru na ibilak aru maina babu bilang ya dunia koi kili bo paribo ayo milih aru na bod moda lagi ya sih kayak iya otor bod dunia lagi sih iya otor dunia kela jaga wasa kuru kuru maina bilang kor babu bilang kor hari kali ini uti gue mili ini saya dunia kau ini kok kili aibu baru baru na hari kali kote ki kau bilang julunga na julunga beli kau baru na hari ya sob aibu baru ibu ya family park kau ikon hari kali dunia kau buhi buhi ini kau kuno bay foto tulis ya kuno bay video kuri ase aru moi okole okole yat dunia koi jorunga uthi uthi video kuri asu aru ifale belege dunia koi zora zora ahi mili pura photo tuli ase video kuri ase moi yat okole okole ahi okole bindas tension free kuri asu de aru ki kom aru bo dunia ta poribekhot ei park khon ase aru actually ei khon park hoise family park hoy aru sari sari isla ki ba gos hoy dunia koi photo tulibor kane bo dunia ase aru mau 30 menit thaka gas bilang kor nam bilang nazuno aru iya mana foto tulis berkenan dunia koyas se aru but dunia lagi se okole okole ini koy kuri asu moy aru upaya nih okole okole itu kuri bo lagi boy kuno naya budikan aru ki kuri bi aru na ya karena budia koy ini koy okole okole ohayo jawarasta itu okole manu joy toy zaidim moy lagi ifale sida zaidim guys ifale di ini ke sida ayo pare okole okole aru ahi mili saru sarya pule pul ইফালে সোমাই আহিল ফুল ইফালে দি আহিল ফুল আমাল মেতে বাপ কো মা শিখা চল কমেন্টত জনাব সকলোয়ে এইবিলাক ফুলৰ নাম কি হয় সাপৰ সাপৰ ফুল হয় এইবিলাক সারু সাইডে লগাই ৰাখিছে গটে আপোনালোকে কমেন্টত জনালে হল ৰঙা নীলা হালধীয়া বগা সকলো ধৰণৰ ফুল বিলাক আছে ইয়াত না এখিনি গটে ফুলি দিয়ে গটে ৰাস্তাটো আৰু আপোনালোকক ধুনীয়া ধুনীয়া ফুল বিলাক দেখাইছো কিন্তু মই ফুলৰ নাম বিলাক না জানো আপোনালোকে কমেন্টত জনাব হা জুনে জুনে জানা ফুলৰ নাম বিলাক কমেন্টত জনালে হল আৰু বহুত ধুনীয়া ধুনীয়া ফুল আছে ইয়াত ইখিনিটো গটে ফুলে দি ধুনীয়া কৈ ৰাস্তাটো সাজাই ৰাখিছে এই বিলাক গটে ফুলে দি সাজাই ৰাখিছে সৰু সৰু ৰাস্তা বিলাক আৰু এইজন খুৰা জনে ধুনীয়া কৈ ফুল বিলাক মেইনটেইন কৰি আছে আৰু দুই তিনি দিনৰ ভিতৰত ধুনীয়াকৈ এইবিলাক ফুল ওলাব তেতিয়া ধুনীয়াকৈ কুহিবিলাক ওলাই আছে সৰু সৰুকৈ আৰু তিনি দিনৰ পাছত গোটেই এইবিলাক ফুলবিলাক ধুনীয়া লাগিব ওলালে সকলোখিনি ফুল আৰু ইফালে কিবা বগাও আছে পাতত আৰু এইবিলাক ৰঙাও আছে বগাও আছে ফুলৰ এইটো চাগে মুজি গ'ল চাগে এইটো বেয়া হৈ গ'ল ফুলটো
aro etu kumul koi ite holese bo thuniya thuniya koi family bilakor photo tuli ase selfie aro moi baro age din na jao baro moi age din gole mane problem hobo tar mane photo tula mane okoman disturb hobo etu side na jao baro okoman moi etu side je jam aro etia khori mile aro ei phale gote photo tuli ase aro আগতে এইখিনি জায়গাত বহুত ধুনিয়া ধুনিয়া ফুল লগাইছিলে এবাৰ বাৰু এইখিনি জায়গাত ফুল বিলাক লগা নাই কিওবা লগা নাই গম পোৱা নাই বাৰু এইখিনি জায়গাত আগত ধুনিয়া কৈ ফুল লগাইছিলে ইফালে জিনুকাত ফুল লগাইছিলে আৰু এইফালে তিনুকা ফুল লগাইছিলে আগত আৰু এতিয়া এইখিনি জায়গা খালি কৰি ৰাখিছে ফুল বিলাক লগা নাই এতিয়া বাৰু আৰু এবিলাকত ধুনিয়া কৈ বহি মিলি আপোনালোকে ইয়াত রেস্ট কৰিব পাৰিব আৰু আপোনালোকে ইয়াত গার্লফ্রেন্ড বয়ফ্রেন্ড হওক ইয়াত ধুনিয়াকে বুহাই লৈ মিলি মনৰ কথা বিলাক পাতিব পাৰিব আৰু মই বাৰু অকলে আছো ইয়া কাৰ লগত কোনো কথা পাতিম সেখানে মোবাইলৰ লগতে ইয়া অকলে অকলে কথা পাতি আছো আপোনালোকৰ মাজতে আপোনালোকে কমেন্টত জনালে হল কি জনাব আৰু কমেন্টত মোৰ কাৰণে এজন ছোৱালী পঠাই দিলে হল কমেন্টত দেই আৰু মই ইয়াত ধুনিয়াকে যাতে মই বুহাই লৈ মিলি তাতে যাতে মোৰ মনৰ কথাবিলাক যাতে পাতিব পাৰো আপোনালোকে কমেন্টতে মোক এজনী ছোৱালী পঠাই দিলে হল দেই বড় হারামী হ আৰু ইফালে যাতে জুনিয়া কৈ বুহাই লৈ মিলি মই যাতে মনৰ কথাবিলাক পাতিব পাৰো আপোনালোকে দেই গাইস আৰু এবিলাক গটে খালি খালি হৈ আছে এতিয়া কোনে বহিব ইয়াত ইয়াত ময়ে বহিব লাগিব ইয়াত মই বহিম ইয়াত কোনে বহে নাজানো বাৰু ইয়াতো কোনে বহে নাজানো বাৰু আপোনালোকে কমেন্টত ধুনিয়া কৈ এজনী মগৰ কাৰণে চাই দিবা হা ছোৱালীবিলাক দেই গাইজ আৰু বাহৰে ধুনীয়া ডাষ্টবিন বনাই দিছে ধুনীয়াকৈ খাচাবিলাক বনাই বনাই ডাষ্টবিন কৰি ৰাখিছে আৰু এইবিলাক বাহৰে খাচা হয় ডাষ্টবিন হয় এইবিলাকত লেতেৰা লেতেৰা বস্তুবিলাক ইয়াত খাই মানে পেকেট হওক কিবা হওক ইয়াত ৰাখিব পাৰিব আপোনালোকে এইটো ডাষ্টবিন হিচাপে ব্যৱহাৰ কৰিছে আৰু এতিয়া ইয়াৰ ভিতৰত অকণমান সোমাই চাওঁ আৰু ইয়াৰ ভিতৰতো ধুনীয়াকৈ খিলিব পাৰিব চাগে চাগে ইয়াত খিলিব নিদিয়ে চাগে তিয় মানে ইয়াত মানে বহি মিলি ধুনীয়াকৈ ফটো ল'ব পাৰিব আৰু বহুত ধুনীয়া এটা চেণ্টাৰ নিচিনা ইয়াত কৰি ৰাখিছে ধুনীয়াকৈ গোলকৈ কৰি ৰাখিছে জেগাখিনি ফ্ৰী কৰি আৰু ইফালে চাৰি চাইডে ফুলে ফুল এতিয়া কি দেখাম আপোনালোকক গোটেই ফুলবিলাককে ধুনীয়া ধুনীয়া ফুলবিলাককে দেখাইছোঁ আপোনালোকক আৰু না আৰু ইফালে ইয়াততো গোটেই ফটো তোলাই মানুহ এইবিলাক আৰু মোৰ পিছিনো অকলে অকলে খেলি আছে কিন্তু সিহঁতৰ লগতে যাই পেলাই খেলি থাকোঁ নেকি কি কয় গাইজ আপোনালোকে কমেণ্টত জনাবচোন খেলি থাকিব লাগে যদি কওক মই এতিয়াই যাই পেলাই খেলি থাকিম সিহঁতৰ লগত বৰ হৰামী অ' বেটা অকলে অকলে জিন্দাবাদ অকলে অকলে খেলি আছো আৰু কি কৰিম অকলে অকলে জিন্দাবাদ मेरा पीछे कौन है मेरे को पता नहीं है लेकिन मैं कैमरा कर वीडियो कर रहा है अरे देखा है आप लोग ना आरो मोर पीस में दुनिया दुनिया सवाल के जो माने पूरा पालर उठाने से ना अप डाउन पूरे से कि ऑटो को मान साव बारो के ना कोई मोने मोने साव के तो डायरेक्टली साबा नोरो ना ये कहने मोने मोने साव वाला ये वो ये ऑटो जोकाई दे उन्हीं की ये ऑटो को मान ৱেটটো জোখি আছে ইহঁতে মানে মোৰ কিমান আছে কিমান আছে বুলি সিহঁতে মানে ৱেটটো জোখি আছে নাযাওঁ বাৰু অকলে অকলে জিন্দাবাদ দেই গাইজ অকলে অকলে বহিম দলঙাত অকলে অকলে এনজয় কৰিম দেই ৱাও এতিয়াহে ভাল লাগিব মোৰ মানুহবিলাকে এনেকুৱা ফটো তুলি আছে গাইজ আৰু আপোনালোকক অকণমান দেখাই আছোঁ সেই জেগাখিনি পূৰা ল'ৰা ছোৱালীয়ে পূৰা ধুনীয়াকৈ ফটো তুলি আছে মই আপোনালোকক মনে মনে দেখাইছোঁ দেই তেনে তেনে ওৱান টু থ্ৰী গ' লেটছ গ' এইফালে গোটেই ফটো তুলি আছে ল'ৰা ছোৱালীবিলাকে গোটেই ফটো তুলি আছে এইফালে চোৱা না আপোনালোকক অকণমান দূৰৰ পৰাই দেখাই আছোঁ দেই ফটো তোলাবিলাক পূৰা ফটো ফটো ল'ৰা ছোৱালীবিলাক কোনোবা ৰিলচ বনাই আছে ইফালে ৰিলচ বনাই আছে আৰু ইফালে ফটো লৈ আছে ৱাও নাইচ ৰে নাইচ
আৰু মই ইয়াত অকলে অকলে ভিডিও কৰি আছো ভালে পুরা দিল খুশ পুরা হাই থেমেলারে ফটি নকবা আর কি হাই ফলে আরো মোর পিছনে আমার বড় সকলর উপেন্দ্রনাথ ব্রহ্মর মূর্তি আছে আর আপনাক অকমান দেখাই আছো ইফালে উপেন্দ্রনাথ ব্রহ্মর মূর্তি ইয়া ধুনিয়া কই রাখিছে আর উপর ইয়া কি লিখিছে অনুগ্রহ করি জোতা সিন্ডেল ভিতরর জোতা সিন্ডেল নিবলে দিয়া নাই আর আপনাদের অকমান দেখাই আছো আমার উপেন্দ্রনাথ ব্রহ্মর মূর্তি তেখেতক সদায় ইয়াত শ্রদ্ধাঞ্জলি জনায় উপেন্দ্রনাথ ব্রহ্ম আর লগতে আছে মামা আর ইয়াত ধুনিয়াকৈ লিখিত হৈছে বৰত আৰু ইংলিছত আৰু গাইছ আজিৰ ভিডিঅটো ইমানতে সামৰি মাৰিছো আৰু নেক্সট ব্লকত লগ পাইছো আপোনালোকৰ মাজত আৰু মোৰ চেনেলটো যিসকলে সাবস্ক্রাইব কৰি লোৱা নাই সেইকলে সাবস্ক্রাইব কৰি ল'ব আৰু বেল আইকনটো টিপি ল'ব আৰু আজিৰ অকমান এনে টাইম পাছ কৰিব আইলো পাৰখনৰ আৰু মনগিলো ভাল লাগা নাছিল তাৰ কাৰণে আজিৰ ব্লগটো ইমানতে সামৰি মাৰিছো আৰু নেক্সট ব্লগত লগ পাইছো আপোনালোকৰ মাজত তেতিয়াহ'লে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তেতিয়াহ'লে আজিলৈ বাই বাই।